অসমৰ সাংস্কৃতিক ক্ষেত্ৰত শংকৰদেৱৰ নাট ভাওনাৰ পৰম্পৰা আৰু ঐতিহ্য বহন কৰি যোৰহাট জিলাৰ তিয় সোণাৰী গাঁৱত যুগ যুগ ধৰি বোকা ভাওনা অনুষ্ঠিত হৈ আহিছে। সেই অনুসৰি 26 আৰু 27 আগষ্টৰ দিনা দুদিনীয়া কাৰ্যসূচীৰে বোকা ভাওনা অনুষ্ঠিত কৰা হয়। পৰম্পৰা অনুসৰি বৈষ্ণৱ পণ্ডিত গোপাল আটাৰ দ্বাৰা ৰচিত বোকা ভাওনা নাট শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ পিছদিনাই অনুষ্ঠিত হয়। উল্লেখযোগ্য যে ভাদ মাহৰ অষ্টমী তিথিত প্ৰথম দিনা কংসালয় অৰ্থাৎ দৈৱকীৰ বিয়া, দৈৱবাণী কাৰাগাৰত শ্ৰীকৃষ্ণৰ আবিৰ্ভাৱ, বসুদেৱ দৈৱকীৰ স্তুতি আৰু দৈৱবাণী অনুসৰি কৃষ্ণক লৈ বসুদেৱৰ মথুৰা গমন দৃশ্য ৰূপায়ণ কৰা হয়। দ্বিতীয় দিনা প্ৰসংগীয়া নাম গায়ন বায়ন ঘোষা ধেমালিৰ পিছত নন্দালয় অৰ্থাৎ নন্দৰ ঘৰত সন্তান জন্মৰ কথা শুনি প্ৰজাবৰ্গৰ আনন্দ উল্লাস, গৰ্গাচাৰ্য মুনিৰ জাতকৰ্মৰ অন্তত কৃষ্ণ নামকৰণ, নন্দৰ গৃহত উপস্থিত প্ৰজাবৰ্গক আনন্দত নন্দৰ অন্ন বস্ত্ৰ দান দৃশ্য ৰূপায়ণ কৰা হয়। নাট ভাওনাৰ অন্তত দ্বিতীয় দিনা নন্দগৃহৰ পৰা প্ৰজাসৱে নাম কীৰ্তন কৰি বিদায় লোৱাৰ পিছতে আৰম্ভ হয় শৰণীয়া ঘোষা। পুনৰ শিশুলীলা কীৰ্তন পৰিৱেশন কৰি বৰ ধেমালিৰ দৰে ঢেৰাপাক দিয়ে। নামঘৰ চৌহদত আছুতীয়াকৈ ৰখা গাখীৰ, দুবৰি, তুলসী আৰু মিঠাতেল মিহলি পানী কীৰ্তন কৰা লোকৰ মাজত ছটিয়াই দিয়া হয়। আনন্দত মতলীয়া ৰাইজে হৰিনামৰ ধ্বনিত চৌহদ মুখৰিত কৰি মাটি পানীত লুতুৰি পুতুৰি হয়। নামঘৰৰ চাৰিও দিশে পৰিভ্ৰমণ কৰি তিয়ক নৈত গা ধুই উভতি আহি নামঘৰত নাম কীৰ্তনেৰে এই কাৰ্যসূচীৰ সামৰণি পেলায়। গাঁৱৰ সকলো বয়োবৃদ্ধ, যুৱক যুৱতী আৰু কণ কণ শিশুৱে এই সাংস্কৃতিক পৰম্পৰাক জীয়াই ৰাখি পৰিৱেশন কৰা বোকা ভাওনা চাবলৈ তিয়কৰ বিভিন্ন ঠাইৰ দৰ্শক ৰাইজ উপস্থিত হৈ গাঁওবাসীৰ প্ৰচেষ্টাৰ শলাগ লয়। মাহৰ অষ্টমী দিনা যিহেতু কৃষ্ণ জন্ম হয় আৰু ভাদ মাহৰ অষ্টমী দিনা আমি নন্দদুলাল নাটখন প্ৰদৰ্শন কৰা হয় আৰু দ্বিতীয় দিনা আমি নন্দ উৎসৱ পালন কৰা হয়। নন্দ উৎসৱ যেতিয়া শ্ৰীকৃষ্ণ গোকুলত জন্ম হোৱাৰ খবৰ পাই গোপ গোপীসকল আহি তেখেতলোকৰ ঘৰত উপস্থিত হৈছিল আৰু তেখেতলোকৰ ঘৰত যেতিয়া উপস্থিত হয় তেতিয়া সকলো গোপ গোপীসকল আনন্দত মতলীয়া হয়। নন্দ ৰজাকে প্ৰমুখ্য কৰি সকলোখিনি তাত আনন্দত মতলীয়া হয় আৰু মতলীয়া হৈ সকলোখিনি নাচ গান তাত আৰম্ভ কৰে। আৰু নাচ গান আৰম্ভ কৰোঁতে যেতিয়া সকলো গোট খাই নাচ গান আৰম্ভ কৰে যি ঠাইত, সেই ঠাইত তেতিয়া বৃষ্টিপাতো হয় আৰু বৃষ্টিপাতৰ ফলত তাত মানে বোকাৰ সৃষ্টি হয় আৰু নাচ গানত সকলোটি মতলীয়া হৈ তেওঁলোকে বতাহ বৰষুণ বোকা সকলোকে মানে কাণষা নকৰি আনন্দত মতলীয়া হৈ নাম গুণ গায় আৰু সেই নাম গুণ গোৱা সময়খিনিকে আমাৰ বোকা যাত্ৰা ভাওনা হিচাপে আখ্যান দিয়া আহিছে। আৰু পৰম্পৰাগতভাৱে ই চলি আহিছে আমাৰ গাঁৱত। আমাৰ ককাহঁতৰ দিনত আমি কৰা দেখিছিলোঁ, তাৰপাছত আমাৰ দেউতাহঁতে এনেদৰে কৰা দেখিছিলোঁ আৰু দেউতাহঁতৰ পৰা এতিয়া আমিও এইদৰে প্ৰদৰ্শন কৰি ৰাইজৰ মাজত প্ৰদৰ্শন কৰিবলৈ আমি চেষ্টা চলাই আহিছোঁ। আৰু নাম সামৰা যেতিয়া আমাৰ সকলোখিনি হয়, আমি পৰম্পৰাগতভাৱে নদীত সকলোখিনিয়ে গা পা ধুই আহি আকৌ আমাৰ সকলোখিনি নামত বহিব আৰু শৰাই আমি অৰ্চনা কৰা আছে। শৰাই নৈবেদ্যখিনি আমি বিসৰ্জন দি আৰু তাত যিসকল আমি পাতলীয়া আহাৰ ব্যৱস্থা কৰা হয় সকলোৱে আনন্দ মনে তাত মানে আহি উপভোগ কৰে। বোকা যাত্ৰা ভাওনা আমাৰ গাঁৱত আমি সৰুৰে পৰা দেখি আহিছোঁ, পৰম্পৰাগতভাৱে পালন কৰি আহিছে আৰু ইয়াত কৃষ্ণ জন্মৰ লগত সংগতি ৰাখি পেলাই এই বোকা যাত্ৰা ভাওনা পতা হয়। আৰু এই বোকা যাত্ৰা ভাওনাৰ যোগেদি আমি সকলোকে এটা বাৰ্তা দিব বিচাৰিছোঁ, সকলোৰে মাজত মিলা প্ৰীতি শুভকামনা, সকলোৰে মানে মাজত যাতে মিলা প্ৰীতি বাঢ়ে, কৃষ্ণৰ এই জন্মৰ এই উৎসৱে সকলোৰ মাজত এটা মিলা প্ৰীতি মৰমৰ বান্ধোন আনিব বুলি আমি প্ৰয়াস কৰিছোঁ। আৰু লগতে যি বোকা ভাওনা হয়, এই বোকা ভাওনা এটা বৈজ্ঞানিক যোগানসন্মত ইয়াৰ কাৰণো আছে। এই বোকা যি লোৱা হয় ছালৰ কাৰণে ভাল বুলি কোৱা শুনো, গতিকে এই বোকা যাত্ৰাত ভাগ ল'লে সম্ভৱতঃ স্কিনৰ প্ৰব্লেম কিছুমান চাগে দূৰ হয়, এনেকুৱা কথাও আছে। আৰু আমি আমাৰ পিছৰ প্ৰজন্মক যাতে আমি অনুপ্ৰাণিত কৰিছোঁ এই বোকা যাত্ৰা ভাওনাৰ যোগেদি, যাতে তেখেতসকলে তেওঁলোকে এই যিটো আমি পৰম্পৰাগতভাৱে পালন কৰি আছোঁ যাতে তেওঁলোকেও আমাক অনুকৰণ কৰি পেলাই পিছলৈ এই পৰম্পৰাটো ৰক্ষা কৰি চলে। অসম আদিত্য দিয়ক, NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ চেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাছিং ফেচিলিটি, হুইল বেলেন্সিং,
টায়ার প্রেসার চেক করার বহুখিনি সুবিধাই উপলব্ধ আছে। এনকেএস হুন্দাইলৈ আহক আর সুবিধা সমূহ গ্রহণ করক।